ত' মই আহিলোঁ পংকজ ভাই আৰু আহিয়ে জনাইছোঁ আপোনালোকক নমস্কাৰ যাই আছোঁ দোকান খুলবা তাৰমানে দোকানৰ ভিডিঅ'টো দিয়াই নহয়নে সেইকাৰণে ভাবিলোঁ আজি দোকানৰ ভিডিঅ' দিম অলপ চেষ্টা কৰিম দিবাক দিয়ালি সেইকাৰণে আজি ব্লগটো আৰম্ভ কৰিলোঁ আৰু বৰ্তমান একদম পূৰা বেক চেট পূৰা একদম কান্ধত লৈ এফালে একদম মনা লৈছোঁ আৰু পূৰা একদম গা পা ধুই ধুনীয়াকৈ ওলাই আহিলোঁ আৰু এতিয়া যাওঁ দোকান খোলবা প্ৰায় টাইম এতিয়া চাৰে তিনিটা বাজে যাই পোৱাতে পোৱাতে মোটামুটি চাৰিটা দহ পোন্ধৰমান হ'ব তাৰে পিছত বজাৰ চাজাৰ আজি আৰু কাটা নহ'লে ইয়াতে চব্জি তব্জি কাটা নহ'ল তাৰমানে যোৱাকালি ৰাতি মই ৰাতি নহয় অৰ্থাৎ যোৱাকালি মই চাৰিটা বজাত আহি পাইছোঁ মানে ৰুম আহি পোৱাৰ লগে লগে যি টোপনি গাই ভাপেৰে একদম টোপনি লালকাইলে আৰু দুটা বজাত সাৰি পাইছোঁ দুটা বজাত সাৰি পাই একদম গা পা ধুই বাচন চাচন ধুই পটাফট দৌত দিছোঁ সেইকাৰণে আজি চব দোকানতে জগাৰ কৰিব লাগিব আজি চাটনিও বনোৱা নহ'ল চাটনিৰ কাৰণে দেৰি হৈ গ'ল উপায় নাই গাইজ তাৰমানে চাটনিটো কৰিব এটা টাইম নালাগে কিন্তু জগাতটো অনা নহ'ল ন সেইকাৰণে বাকী যি নহওক বাৰু ভিডিঅ'টো চাই থাকক শেষলৈ কি দেখাব পাৰোঁ কি দেখাব নোৱাৰোঁ গম পাব আৰু বলক এই গাইজ খানাপাৰাৰ মেলা চলি আছে এভাগে চাই ল'ব পাৰে আৰু পূৰা একদম মানুহ পূৰা যাম আৰু এখন হেলিকপ্টাৰ দেখিছেনে গাইজ কোনোবা আহিছি কোনোবা নাই এখন আচলতে সৰু চলি উঠে হেলিকপ্টাৰ হা হাঁহ আৰু এফালে চাই লওক পূৰা একদম গাড়ী জাম লাগি আছে পুৰা গাড়ী জাম মানে তাত মানে কি গাইছ পাৰ্কিং কৰিছে পাৰ্কিং পুৰা একদম মেলা মেলাই আছে আৰু গাইজ হেল্ল' চাই ল'ব পাৰে এইগিলাখন বাদ দিয়ক এতিয়া মই দোকানত গ'লে যাওঁ ব'লক যিটোয়ে গাড়ী যাম গাড়ী যাম দেখা পাই ডাইৰেক্ট একদম পূৰা ৰেপেডিঅ' বুক কৰি দিলোঁ আৰু তাৰমানে এই ছিক্স মাইলৰ পৰাই ছুপাৰ মাৰ্কেটক গ'লে এই গাড়ীৰ জামটো লাগেই লাগে তাৰমানে একদম ভয়ানক গাড়ীৰ জাম তো সেইকাৰণে ভাবিলোঁ কি বাছত গ'লে মোৰ বহুত দেৰি হৈ যাব গতিকে মই ডাইৰেক্ট ৰেপিডো বুক কৰোঁ আৰু একদম পূৰা খানাপাৰাৰ পৰা আইছোঁ একচল্লিছ টকা লৈছোঁ আৰু গণেশগুৰিক গ'লে যি নহয় দেখা যাব বলক তকে দোকান খুলি মেলি তাৰমানে দোকান খুলছোঁৱেই চকৰি চকৰি অলপমান ভাজিলোঁ আৰু তাৰমানে বেলেগ এজনক থৈছোঁ মানে মোৰ ভিডিঅ' চোৱা মানুহে আৰু বেছি দেখাম যি বেচে মই ভাতটো খাই ল'ম কাৰণ মোৰ বেয়া ভক লাগিছিল দিনত ভাত খোৱা নাই আজি বৰমণি হোটেলত আহিলোঁ কি হৈছে হা নব তই এফালে একদম বঢ়িয়াকৈ চিকেন লৈছোঁ এইটো কিবা সেই হেৰি বাচমতি চাউল তাৰমানে কৰ্ণেলৰ বাচমতী চাউলটো যে পায় সেইটো বাচমতী চাউল আলুবিন ভাজা জলকীয়া চব্জি দালি ভাত ভাজা খা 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 অলপ কাবি অলপ কাবি তাই তাৰমানে কথাটো হ'ল কি ভাত তাৰমানে আজি দাদা বাইদেউ নাই দাদা বাইদেউ নহ'লে নিজে নিজে খাব লগা হৈছে দিয়ক হোটেলত আকৌ ন আৰু ভিডিঅ' বনাম ৰ'ব মানে দোকানখন খোলা ভিডিঅ' আপোনালোকক দিয়ে নাই সেইটো কাৰণটো দানা আপোনালোকক আগতে কৈছোঁৱেই ফ্ৰাকে ফ্ৰাকে দি থাকিম দক আৰু গাই চাই থাকোঁ এনেকেই

গাইজ দোকান বঢ়িয়াকৈ চলাই আছোঁ টাইম প্ৰায় এতিয়া এঘাৰটা বাজু বাজু অৱস্থা আৰু মানুহ অলপমান খালী হোৱাৰ কাৰণে ময়ো ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ গাইজ আৰু আপোনালোকক তাৰমানে দোকানখন এতিয়া বঢ়িয়াকৈ দেখাওঁ গাইজ এফালে চাই ল'ব পাৰে পকৰী ভাজি আছোঁ গৰম গৰম পকৰী এফালে মছলা আছে আৰু এফালেও পকৰী আছে এফালে কণী চব আছে পিয়াঁজী আছে এফালে বইল কণী এফালে গাখীৰ চাহ বহাই দিছোঁ গাইজ সেইফালে পানী বটল কেপি চিখৰ আৰু এইফালে কোচ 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 হ'তাহে আৰু একদম বঢ়িয়াকৈ এতিয়া এঘ্ৰটা বজাৰ পৰিৱেশ আৰু পূৰা একদম বঢ়িয়াকৈ দোকানেতো চাই ল'ব পাৰে আৰু এভাগে পূৰা একদম মানুহ খালি দ ফুটপাথত মানুহ নাই কাৰণে মই দোকানখন বঢ়িয়াকৈ এতিয়া আপোনালোকক লোকেশ্যনে সিহঁতি দেখি দিলোঁ আৰু গাইজ মই আগতে কৈছোঁ আপোনালোকক কাৰণ মই মানে হেৰিড কেমেৰা এলাউড নকৰোঁ দোকানত আগতেতো দোকানত ডেইলি ভিডিঅ' দি আছিলোঁ কিন্তু এতিয়া মই দোকানত ডেইলি ভিডিঅ' দিব নোৱাৰা হৈছোঁ কাৰণ মই নিজৰ বিজনেচখন চলিবৰ কাৰণে মই ভিডিঅ'টো মোৰ জড়িয় জড়িত জড়িত নহয় মানে কি জৰুৰী নহয় মানে মোৰ যিহেতু বিজনেচ এখন আছে সেইখন জৰি বিজনেছ বন্ধ কৰিব লাগে মই খাম কি কৰিম তো তাৰে মাজেদি আপোনালোকক যি পাৰোঁ সেনেকেই ভিডিঅ' বনাই বনাই দেখিয়ে আছোঁ বাকী আৰু আপোনালোকক এইটো বেয়া নাপাব মানে মই যিটো কথা তাৰমানে দোকানখন মই দেখাব পৰা নাই হয়তো বহুতে বুজি পাইছে সেইটোক লৈ আপোনালোকে বেয়া নাপাব মইতো বহুত চেষ্টাই কৰোঁ ভিডিঅ' দিবলৈ সদায় গতিকে এতিয়া উপায় বিঘীন হৈ গৈছোঁ বাকী যি নহওক বাৰু দোকান চলাই আছোঁ বঢ়িয়াকৈ আহিব গণেশগুৰিত গধূলি মোটামুটি ছয়টা সাতটামান বজাৰ পৰা দোকান খোলো একদম ৰাতি ৱাক দিলে আহিব আপোনালোকে বাকী গাইজ এতিয়া দোকান চলাইও দিয়ক চিগাৰেট চিগাৰেট নাই দোকান বন্ধ কৰি আহি একদম পূৰা এতিয়া গণেশগুৰি ব্ৰিজৰ তলত আছোঁ আৰু এফালে গান বাজি আছে বেছি সময় নলগাওঁ নহ'লে কপিৰাইত লাগি যাবতো তো বাকী যি নহওক বাৰু ভক লাগছি বহুত বেছি আৰু আজি মই ৰুমত নাযাওঁ এটা দাদাৰ ৰুমতে থাকিম তাৰমানে দাদাটো কেমেৰা শ্ব' নকৰে কেমেৰাত নুঠে তাৰমানে টেষ্ট নেদেখায় সেইকাৰণে তাৰমানে দেখাব পৰা নাই আপোনালোকক তো এতিয়া দাদাটোৰ লগতে আছোঁ আৰু বঢ়িয়াকে এতিয়া ভাত অলপ খাই লওঁ এফালে ভাত বাঢ়ি আছে চিকেন আৰু ভাত আৰু এফালে গান বাজি আছে কিন্তু বেছি সময় নলগাও দিয়ক বাকী এখেতৰ ৰুমত যাম এতিয়া ৰুমত যাই কিনে বঢ়িয়াকে একদম বাগাত দি থাকিম আৰু কালি দোকান খুলিম আৰু দোকানৰ ভিডিঅ' মই এটাই ক্লিক দেখাইছোঁ কাৰণ মানে অলপ অসুবিধা হৈ যায় সেইকাৰণে বাকী সেইফালে আহি গ'ল একদম পূৰা চিকেন আৰু ভাত লগত চব্জি আছে চাটনি টাটনি নাই আকৌ অলপ বেয়া কিবা তো বঢ়িয়াকে একদম ভাত তেতিয়া খাই লওঁ আৰু খাই মেলি আৰু ইয়াতে এখন দোকানী বুলিয়ে নহয় বহুত কেইখন দোকান আছে তো গাইজ বেছি দেৰি নকৰোঁ দক নহ'লে কপি ৰাইট লাগিব বাকী গাইজ বঢ়িয়াকৈ ভাতটো খাই ল'লোঁ আৰু মজা লাগিছে একদম চিকেন ভাত ধুনীয়াকৈ খাই দিলোঁ হে ভাই ক'ত ঘৰ কেমেৰাত নুঠে বোলে তো বঢ়িয়াকৈ একদম চিকেন ভাত খাই দিলোঁ ভাতটোৰ দাম কিমান আছিল চিকেন ভাত এশ টকা এই বাপ চিকেন অলপ ভাত আৰু অলপমান চব্জি এশ টকা আৰু ৰাতি ৰাতিৰ পিছ নিচিনা গাই দুই পিছ নে কি চিকেন দিছে আৰু অলপমান চব্জি আৰু অলপমান ভাত এশ টকা খাৰ বাকী যি নহওক বাৰু এতিয়া ডাইৰেক্ট একদম ৰুমক গেলি যাওঁ আৰু ভিডিঅ'টো বা আজি কেনে পালাক গম নাপাওঁ কাৰণ যিহেতু দোকানৰ ভিডিঅ' তাৰমানে দিবই পৰা নাই এটাই ক্লিপ দিছোঁ সেইখিনি আপোনালোকে চাওক আৰু ময়ো যাম এতিয়া একদম ৰুমক গ'লে বাকী কিবা যদি দেখা দেখাবা বাৰু দেখাম যদি নৰুৱ আৰু বাগান দি থাকিম তই প্ৰায় টাইম দুটা বাজু বাজো অৱস্থা আৰু যাইতো আছোঁৱেই ৰুমত আৰু এটা কথা ভাবি চাওকচোন এই দুটা বজাতো ভাত পায় হা সেইটোৱে আচৰিত দিছোঁ এই দুটা বজাত ভাত পায় ভা ভাত বুলি নহয় তাতে যি বস্তু খাব খুজিছে তাকেই পায় অল এভ্ৰিথিং আইটেম তাৰমানে বিৰিয়ানীৰ পেৰাই ফ্ৰাইড ৰাইচৰ পেৰাই ভাতৰ পেৰাই এই যি লাগে তাৰমানে গুৱাহাটী নাই এইবিলাক গুৱাহাটী জেগাতটো থাককই দকচোন হোল নাইট থাকে এইগিলাখান গোটেই একদম ৰাতিপুৱা অৰহ গেলি থাকিবই আৰু তাৰমানে এটা এটা হিচাপে ভাল হৈছে তাৰমানে কিছুমান ভিডিঅ'টো অফ হৈ গৈছিল ৰ'ব তাৰমানে যিগিলাখান মানুহ তাৰমানে ভোকত থাকে সেই ভোকত থকা মানুহখিনি ঠিক অলপ হ'লেও তাৰমানে খাদ্য কিবা মানে পাৰে আৰু সেইটো এটা ভাল ছিষ্টেম বাকী পইচাটো বেছি বাৰু সেইটো নকওঁ পইচাটো বহুত বেছি লোৱে পইচা ল'লেও উপায় নাই কিন্তু পেটটো পূৰা সন্তুষ্ট হয় না পূৰা একদম এই এশ টকা ল'বই আৰু উপায় নাই এইটো ৰাতিৰ কথা না ৰাতিৰ কথা তো গতিকে সেইখিনিতো লাগবইয়ে যেনাই মই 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 দাম বাঢ়াবা নোৱাৰোঁ দক মইনো কি দাম বাঢ়াম গ'লফ্লেকটো দহ টকাই দিব গ'ল ফ্লেকটো পোন্ধৰ টকাই নেদে গ'ল ফ্লেকটো দহ টকাই দিব তাত পাতে আৰু বেছিকৈ নেদে বাৰু বা চিখৰ এক পেকেট দহ টকাই দিব চাহ একাপ দহ টকাই দিব তাত পাতেতো আৰু বেছিকৈ দাম বাঢ়াবা নোৱাৰোঁ না গতিকে মোৰ কাম নাই কিন্তু এহঁতৰ কাম আছে মই আৰু সেনেকৈ থাকিব লাগিব আৰু বাকী একদম পূৰা কোনো প্ৰাণী নাই আমি দুইজনে আহি আছোঁ আৰু ৰাস্তাত মানুহ চানুহ নাই দিয়ক গাইছে আৰু এনেকৈ এইগিলা এখনেই ভিডিঅ' দি থাকিব লগা হৈছোঁ কি যি হ'ব উপায় নাই আৰু এটা লগতে কথা কওঁ আপোনালোকক যিহেতু মই এই অহা মাহৰ মানে এই মাহটো গুচি আৰু আঠ তাৰিখৰ পৰাই মই পূৰা একদম প্ৰায় ষোল্ল সোতৰ তাৰিখমানক গ'লে দোকান বন্ধ ৰাখিম কাৰণ মই আপোনালোকক এই যোৱাটো না আগৰ ভিডিঅ'টোত কৈছিলোঁ চুঙা পিঠাৰ অৰ্ডাৰ আছিলে মোৰ তো সেই চুঙা পিঠাগিলাখান বনাব লাগিব না বনাব লগা হ'লে মই আঠ তাৰিখেতো ছুটি মাৰিবই লাগিল আঠ তাৰিখৰ পৰাই মানে ন দহ এঘাৰ এঘাৰ তাৰিখে মই এঘাৰ এঘাৰ ন বাৰ তাৰিখে মাল ডেলিভাৰী কৰিবই লাগিব গতিকে বাঁহ চাহ কাটা মিলা দেউতাইতো একলাই নৰে না বাঁহ কাটিব লাগিব বা এগাখান বহুত কিবা কানি কাম থাকে না তো সেইগিলাখান কাম কৰিব লাগে হ'লি কাৰণ পাঁচ ছটামান চুঙা পিঠা ধেমালিতো নহয় নাফালি যাব লাগিব না তো পাঁচ ছটা চুঙা পিঠাটো ধেমালি নহয় পাঁচশটা চুঙা পিঠা হ'লে একদিন দুই দিনত বনাব লাগিব কাৰণ এক দিনত বনাব নোৱাৰি পাঁচ ছটা চুঙা পিঠা ধেমালি নহয় আৰু বহুত কষ্টটো হে যি নহওক বাৰু সাগাৰত ৰু এতিয়া টোপনিও লাগিছে টোপনি লাগা নাই তাৰমানে বিচনা পৰিলে কিন্তু টোপনি আহিব আৰু বাকী যি নহওক বাৰু এতিয়া আৰু বেছি নবকোঁ পাগলাৰ নিচিনাই বকি আছোঁ আহাৰ পৰাই এতিয়া আৰু ভিন্া যাই কিনে বাগাত দি থাকোঁ আৰু পলকচোন ৰুমক যাই কিনে যদি দেখা যাব ব'লক আৰু বাইছ ফাইনেলি ৰুম আহি পালোঁ আৰু বেছি আহক বেলেগৰ ৰুম ন একদিনাকৈ আহিছোঁ তাতে আৰু আৰু চবে বাগাৰে দি আছেনে এতিয়া এই দুটা বজাত যদি মই পকি থাকোঁ পাকলা বুলি ক'ব গম পায় বাকী যি নহওক বাৰু আজিৰ ভিডিঅ'টো এইখিনিয়ে আহিছে বৰ্তমান দাদাৰ ৰুমত আছোঁ আৰু ভিডিঅ'টো কেনে পালে চাই লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি জনাই দিব তো আজিলৈ বাই বাই নেক্সট ভিডিঅ'লৈ ৱেইটিং কৰক গুড নাইট শুভৰাত্ৰি